টেটৰ নিযুক্তি আৰু ভেঞ্চাৰ শিক্ষানুষ্ঠানক লৈ বহুতো দল সংগঠনে উজৰ আপত্তি কৰি আছে, বহুতো দাবী জনাই আছে টেটৰ নিযুক্তি শীঘ্ৰে কৰিব লাগে। যিসকল 19 চনত টেট পাছ কৰিছিলে এল পি আৰু ইউ পিৰ ক্ষেত্ৰত আৰু হাইস্কুলৰ ক্ষেত্ৰতো তেনেধৰণৰ নিযুক্তি প্ৰদান কৰিব লাগে বুলি বহুতে দাবী জনাই আছে। ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিবোৰ কাম কাজ চলি আছিলে সেই কাম কাজসমূহ বৰ্তমান যি পৰিস্থিতি সেই পৰিস্থিতিৰ কাৰণে কিছু স্থবিৰ হৈ পৰিছে। তাৰ কাৰণে বহুতো শংকিত হৈ পৰিছে যে এতিয়া অৰ্থাৎ 2020 বৰ্ষত এই কাৰ্যকালৰ ভিতৰত প্ৰকৃততে ভেঞ্চাৰ শিক্ষানুষ্ঠান হৈ উঠিবগৈনে। আৰু বন্ধুসকল নমস্কাৰ জনাইছোঁ, আপোনালোকক স্বাগতম জনাইছোঁ টেকনিকেল ৰিভিউৰ মাজত। মই প্ৰশান্ত বৰাই আজি যাওঁ এটা নতুন এপিচডৰ মাজলৈ। যদি চেনেলটোলৈ নতুনকৈ কোনোবা আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই থ'বলৈ নাপাহৰিব, যাতে আগলৈ এনেধৰণৰ এডুকেশ্যনৰ বিভিন্ন বা বাতৰি আপোনালোকে পাই থাকিব পাৰে। বলক এতিয়া আমি ভিডিঅটো ষ্টাৰ্ট কৰোঁ। ২০১৯ চনৰ যিটো টেট অনুষ্ঠিত হৈছিল সেই টেটটোৰ কথা নিশ্চয় সকলোৱে জানে যে বহুতো ইয়াৰ কাৰণে বাধা বিঘিনি আহিছিল প্ৰথম অৱস্থাৰ পৰাই। তেতিয়াৰ শিক্ষামন্ত্ৰী আছিলে মাননীয় শ্ৰীযুত সিদ্ধাৰ্থ ভট্টাচাৰ্যদেৱ। তেখেতে তেতিয়া প্ৰথমতে যি পাৰ্চুইং দেখুৱাব লগা হৈছিলে, পাৰ্চুইং দেখুওৱাৰ পাছতো কিন্তু তেনেধৰণৰ যিসকলৰ ডি এল এড কমপ্লিট নাছিল সেই ডি এল এড বাধ্যতামূলক কৰা হৈছিল। পৰৱৰ্তী সময়ত ডি এল এড কমপ্লিট কৰিবই লাগিব বুলি ধৰা হৈছিলে। পাৰ্চুইংসকলৰ কাৰণে এটা অপশ্যন দিয়া হৈছিলে, তেওঁলোকে যিটো এডমিশ্যন ৰিচিপ সেই এডমিশ্যন ৰিচিপ আপলোড কৰিব লাগিব। বহুতো তেনেধৰণে পৰীক্ষা দি গুচি গ'ল, বহুতৰ ডি এল এড সম্পূৰ্ণ হ'ল আৰু বহুতৰ ডি এল এড সম্পূৰ্ণ নহ'ল। ডি এল এড পাছ কৰাও হয়তো সকলো পাছ নহ'বও পাৰে সেইটো আমি জানো বা নাইও হোৱা, আৰু ডি এল এড কিন্তু নথকাও কিন্তু কিছুমান পাছ হৈ গুচি গ'ল, তেওঁলোকৰ কাৰণে গুৰুতৰ সমস্যা হৈ আছে। বৰ্তমানো যি লকডাউন চলি আছে সেই লকডাউনৰ কাৰণে এডমিশ্যন কৰিব পৰা নাই, ডি এল এড সম্পূৰ্ণ কৰিব পৰা নাই, এনেধৰণে থাকি গৈছে। বি এডৰ ক্ষেত্ৰতো একেই দশা, বৰ্তমান পৰিস্থিতি চলি আছে সেই পৰিস্থিতি সকলোৱে সন্মুখীন হৈছে। এতিয়া কথাটো হ'ল, ইমান কষ্ট কৰি টেট পাছ কৰিলে 2019 চনৰ এই এল পি আৰু ইউ পিৰ টেট, বহুতো কেণ্ডিডেট আছে, বহুতো ভিউৱাৰ্ছ আছে, ইমান কষ্ট কৰাৰ পাছতো কিন্তু তেওঁলোকৰ ফলাফল এতিয়ালৈকে শূন্য ঘৰত আছে। কিয় ক'ব বিচাৰিছোঁ কথাটো নিশ্চয় আপোনালোকে গম পাইছে। শিক্ষামন্ত্ৰী, বৰ্তমানৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা প্ৰেছ মিটত তেখেতে কৈছিলে যে এই টেটটো অৰ্থাৎ 2019 চনৰ টেটটো এটা অলংকাৰ বুলি তেখেতে এটা বাক্য কৈছিলে, ভাষ্য কৈছিলে। সেই ভাষ্যৰ পৰা তেখেতৰ সেই বাণী অৰ্থাৎ যিসমূহ টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে 2019 চনৰ যিসমূহ টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে এল পি আৰু ইউ পি হাইস্কুলৰ ক্ষেত্ৰত এতিয়ালৈকে বৰ্তমানলৈকে চাৰ্টিফিকেট দিবই পৰা হোৱা নাই, তেওঁলোকৰ সেই কথাটো ক'ব বিচাৰিছোঁ। যদি এল পি আৰু ইউ পিৰ যিসমূহ কণ্টেক্সুৱেল আছিলে প্ৰায় 42,000 ঠিকাভিত্তিক শিক্ষকক যদি নিয়মীয়াকৰণ কৰিব পাৰে, বহুতে দাবী জনাইছে, মই কোৱা কথা নহয় এইটো দাবী জনাইছে, যদি প্ৰায় 42,000 শিক্ষকক নিয়মীয়াকৰণ কৰিব পাৰে, সেই 42,000 শিক্ষকৰ কাৰণে যদি কোনো ধৰণৰ আৰ্থিক সংকট দেখা নিদিয়ে, বৰ্তমান যিসমূহ চৰকাৰী কৰ্মচাৰী সেই চৰকাৰী কৰ্মচাৰীসকলক যদি নিয়মিতভাৱে দৰমহা দি থাকিব পাৰে, তাৰ কাৰণে কোনো ধৰণৰ আৰ্থিক সংকট দেখা নিদিয়ে, কণ্টেক্সুৱেলৰ যিসমূহ শিক্ষক আছে তেওঁলোকক যদি প্ৰায় নিয়মীয়াকৰণ কৰিব পাৰে, তেওঁলোকৰ যদি কোনো অসুবিধা নাই, তেনেহ'লে কিয় টেটৰ নিযুক্তি দিব নোৱাৰে আৰু কিয় ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সকলো সেই নিযুক্তি কিয় দিব নোৱাৰে, বহুতে দাবী জনাই আছে ছ'চিয়েল মিডিয়াত, বৰ্তমান সেই দাবী জনাইছে নিউজ পেপাৰতো, তেনেধৰণৰ সংবাদ পত্ৰত তেনেধৰণৰ দাবী উত্থাপন হৈছে বহুতৰে। সেইটো এটা চিন্তনীয় বিষয়, সেইটো এটা বৰ্তমান সময়ত গুৰুত্বৰ বিষয়, সেইটো সত্য কথা যদি চাবলৈ হয়। যদি 42,000 কণ্টেক্সুৱেল শিকাভিত্তিক শিক্ষকক নিয়মীয়াকৰণ কৰিব পাৰে, কণ্টেক্সুৱেলসকলক যদি নিয়মীয়াকৰণ কৰিব পাৰে, যদি নিয়মীয়াকৰণৰ সমাহাৰত দৰমহা দিব পাৰে, দৰমহা দিয়াৰ সেই প্ৰস্তাৱ গ্ৰহণ কৰিব পাৰে, 60 বছৰলৈকে তেওঁলোকৰ চাকৰি ম্যাদ বৃদ্ধি কৰিব পাৰে, কৰক, তেওঁলোকে প্ৰাপ্য, তেওঁলোকৰ বিৰুদ্ধাচৰণ কৰিব বিচৰা নাই। মই পুনৰ কৈছোঁ,
তেওঁলোকৰ বিৰুদ্ধাচৰণ কৰিব, তেওঁলোকে প্ৰাপ্য পাবই। কিন্তু এইটো ক'ব বিচাৰিছে যে দল সংগঠনে যিটো বৰ্তমান আহ্বান জনাই আছে, এই এল পি আৰু ইউ পিৰ টেট বৰ্তমান উত্তীৰ্ণ এই প্ৰাৰ্থীসকলকো তেনেধৰণে নিযুক্তি দিবলৈ বহুতে ধেমাজি ডিষ্ট্ৰিক্ট বা এনেধৰণৰ বিভিন্ন ডিষ্ট্ৰিক্টৰ ফালৰ পৰা মই আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ আপোনালোকক দাবী উত্থাপন কৰি আছে। তেনেধৰণৰ কেইখনমান পেপাৰৰ সেই দাবী উত্থাপন মই আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। বলক চাওঁ আমি সেই অংশ। টেট উত্তীৰ্ণ 34,210 প্ৰাৰ্থী নিযুক্তি দাবীতে শিক্ষামন্ত্ৰী স্মাৰক পত্ৰ এখন প্ৰকাশ কৰিছে, এনেধৰণে দিছে। নেক্সট কোন যে টেট উত্তীৰ্ণ প্ৰাৰ্থীক নিযুক্তিৰ দাবী, এনেধৰণে এই পত্ৰ শিৰোনামসমূহ দখল কৰিছে। ভেনচাৰ শিক্ষানুষ্ঠানৰ বহুতো শিক্ষানুষ্ঠান বহুতে হয়তো কমেণ্ট কৰি আছিলে, মই তেওঁলোকক কওঁ যে কিছু সংখ্যকে কৈছিলে যে 17 চনত এমেণ্ডমেণ্ট হোৱাৰ পাছতো আৰু এমেণ্ডমেণ্ট কৰিবলৈ বাকী থাকিল নেকি। হয় নিশ্চয় আছে, সেই 17 চনৰ এমেণ্ডমেণ্টখন বা 18 চনৰ এমেণ্ডমেণ্টখনৰ পাছতো এমেণ্ডমেণ্ট কৰিবলৈ বাকী আছে। হয়তো বহু সংখ্যকে নাজানিবও পাৰে এই কথাটো, কিয়নো তেনেধৰণে মই কমেণ্ট পাইছোঁ কাৰণে মই কৈছোঁ কথাটো, বেয়া নাপাব তাৰ কাৰণে। বহুতো ইছ্যু ডেটত ভাৰাক্ৰান্ত হৈ বহুতো ভেনচাৰ শিক্ষানুষ্ঠান আছে, আপোনালোকৰ একে লগৰে সমপৰ্যায়ৰ ভেনচাৰ শিক্ষানুষ্ঠান একে সময় পৰ্যায় আছিল, তেওঁলোকৰ হয়তো কিবা কাৰণে 1-2 বছৰ ড্ৰপ হৈ গুচি গৈছিল। তাৰ একে সময়তে ৰিকগনাইজ ভেনচাৰ বিদ্যালয় আছে, এল পি বিদ্যালয় আছে, এম ই বিদ্যালয় আছে ৰিকগনাইজ, হাইস্কুলৰ ৰিকগনাইজ আছে, হায়াৰ ছেকেণ্ডেৰী তেনেধৰণে ডিগ্ৰী কলেজৰ ছিনিয়ৰ ছেকেণ্ডেৰী কনকাৰেঞ্চ থকা একেধৰণৰ ভেনচাৰ শিক্ষানুষ্ঠান আছে। সেই নিউ এমেণ্ডমেণ্ট কৰিলেহে তেওঁলোক পৰিব, কিয় নপৰিব, কাৰণ তেওঁলোক ইছ্যু ডেটৰ কাৰণে থাকি গুচি গ'ল। যি 1-1-6 ইছ্যু ডেট ধৰা হৈছিলে সেই ইছ্যু ডেটত নপৰিলে, কিছুমানৰ 2-1-6 হৈছে বা 3-1-6, সেইটো কিন্তু বিদ্যালয়সমূহৰ অকণো দুখ নাছিল। সেই ইছ্যু ডেটৰ কাৰণে বিদ্যালয়সমূহৰ অকণোৱে দুখ নাছিল, মই আগৰ ভিডিঅ'টো কৈছোঁ। সেই দুখসমূহ কেৱল বিভাগীয় কৰ্তৃপক্ষৰ আছিল, তেওঁলোকৰ কাৰণে এমেণ্ডমেণ্ট অতি শীঘ্ৰে অসম চৰকাৰে প্ৰেৰণ কৰি সেই বিদ্যালয়সমূহ একেলগে লোৱাৰ ব্যৱস্থা কৰে যাতে, তাৰ কাৰণে মই মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া লগতে অসমৰ মুখ্যমন্ত্ৰী মাননীয় শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ালৈ কাটৰ অনুৰোধ জনালোঁ। লগতে যিসমূহ টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে 2019 চনৰ অসম টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলক শীঘ্ৰে ঠিকাভিত্তিকভাৱেই হওক বা নিয়মীয়াকৰণভাৱেই হওক, কাৰণ নিয়মীয়াকৰণ কৰাৰ পাছতো কিন্তু তাতো বহুতো বিসংগতি থাকি গৈছে, সেই নিযুক্তি প্ৰদান কৰিবলৈ অনুৰোধ জনালোঁ। কিয় ক'ব বিচাৰিছোঁ যে সেই নিয়মীয়াকৰণত হয়তো নিশ্চয় গম পায় বহুতৰে বিসংগতি যথেষ্ট এতিয়াও ওলাই আছে, বহুতে চি টেট আৰু আছাম টেট এনেধৰণৰ বিভাজ্যতা আনিছে। মই সেই কথাটো মই একো ক'ব বিচৰা নাই, চৰকাৰীভাৱে যি কৰে তাতেই সুখী হ'ম আমি সকলো অসমৰ সমাজ যুৱক যুৱতী, যিসমূহ টেট উত্তীৰ্ণ প্ৰাৰ্থী বা যিসমূহ নিবনুৱা আছে। বৰ্তমান নিবনুৱাৰ সংখ্যা যি ধৰণে বাঢ়িব ধৰিছে, সেই নিবনুৱাৰ সংখ্যা কমোৱাৰ কাৰণে অসম চৰকাৰে যাতে এক বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰে, কিয়নো আগন্তুক সময়ত এই COVID-19ৰ কাৰণে যথেষ্ট মানুহৰ আৰ্থিকভাৱে দুৰ্বল হৈ পৰিছে। তাৰ কাৰণে অসমত যাতে বৃহৎ উদ্যোগ স্থাপনৰ এক সিদ্ধান্ত, গুৰুত্ব সিদ্ধান্ত বহন কৰে, গুৰুত্ব সিদ্ধান্ত লয়, তাৰ কাৰণে মই কাটৰ অনুৰোধ জনালোঁ অসম চৰকাৰৰ বিভাগীয় তৰফলৈ। অসমৰ বাহিৰত যিসকল যুৱক যুৱতী কৰ্মৰত অৱস্থাত আছিল কোনো কোম্পানীত, ক্ষুদ্ৰ বা লঘু বা গুৰু উদ্যোগত, সকলো বৰ্তমান ঘৰমুখী। এনে অৱস্থাত অসমত যদি থলুৱা উদ্যোগ, বৃহৎ উদ্যোগ নাথাকে, তেনেহ'লে এই সংস্থাপনসমূহ কেনেকৈ দিব, কিমান নিবনুৱা বৃদ্ধি হ'ব, এই নিবনুৱাই আগৰ যি নিবনুৱা সেই নিবনুৱাতকৈ দুগুণ বাঢ়ি যাব। সেয়েহে ক'ব বিচাৰিছোঁ অসম চৰকাৰলৈ যে অতি শীঘ্ৰে অসমত তেনেধৰণৰ উদ্যোগ স্থাপন কৰি, কল কাৰখানা স্থাপন কৰি সেই নিযুক্তিসমূহ দিয়াৰ বাবে ব্যৱস্থা কৰে যেন, লগতে টেটৰ যিসমূহ প্ৰাৰ্থী আছে সেই টেটৰ প্ৰাৰ্থীসমূহকো যিকোনো উপায়ে ঠিকাভিত্তিকে হওক, এনেধৰণৰ ঠিকাভিত্তিক হিচাপে দিলে সকলো সুখী হ'ব, কাৰণ সকলোৱে সেই পোষ্ট পাবৰ কাৰণে সকলোৱে বিচাৰে যে যি টেট অলংকাৰ কৈছিলে সেই অলংকাৰ হিচাপে নলৈ যে ইও এটা শিক্ষক যোগ্যতা পৰীক্ষা, আগতে 2012 চনত যেনেধৰণে
নিযুক্তি প্ৰদান কৰা হৈছিলে। 12 চনত পাছ কৰাসকলক তেনেধৰণৰ বৰ্তমান নিযুক্তি প্ৰদান কৰিবৰ কাৰণে পৰ্যায়ক্ৰমে নিযুক্তি প্ৰদান কৰিবৰ কাৰণে অসম চৰকাৰক কাটৰভাৱে অনুৰোধ জনাব। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰি এটা শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।